দিন চমু চাপিছে, কৌশল সলনি হৈছে, কোনোবাই মাতিছে কংসৰ বচন, কোনোবাই গাইছে গীত, হাতে হাতে বঁটা লৈ ভোট খোজাত পিছ পৰি ৰোৱা নাই পৌৰসভাৰ প্ৰাৰ্থী। প্ৰথমে বোকাখাটলৈ যাওঁ বলক। 9 নম্বৰ ৱাৰ্ডৰ ৰত্নেশ্বৰ বৰুৱা ওৰফে পৱন বৰুৱাই অসম গণ পৰিষদ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে। জয়ী হলে ৰাইজৰ বাবে ৰত্নেশ্বৰ দাই কি কৰিব কি নকৰিব সেইবোৰ বাৰু হ'ব। প্ৰথমে ৰত্নেশ্বৰ বৰুৱাৰ প্ৰতিভাকে চাওক। কংসৰ বচন মাতি ভূত বিচাৰি ঘূৰি ফুৰা পৱন দা আত্মবিশ্বাসী, ৰাইজে বোলে তেওঁক মৰম দিবই, কাৰণ 9 নম্বৰ ৱাৰ্ডৰ বাবে ৰত্নেশ্বৰ বৰুৱা এটা চিনাকি নাম, বিশ্বাসী মানুহ। ৰাইজে কিয় ভোট দিব বুলি প্ৰশ্ন কৰিছে, ভাল লাগিছে। তো মোক এইবাৰ প্ৰতিনিধিত্ব কৰিবৰ কাৰণে ৰাইজে আগুৱাই আনিছে, গতিকে ৰাইজে মোৰ ওপৰত বিশ্বাস ৰাখিছে। নিশ্চয় তেওঁলোকে ভাবিছে তো মোৰ দৰে এজন মানুহ প্ৰতিনিধিত্ব কৰি জিকিব পাৰিলে তো আমাৰ ৰাইজৰ সমস্যাবিলাক সমাধান কৰিব পাৰিব বুলি আশা কৰিছে। স্বামীয়ে নিৰ্বাচন খেলিছে, পত্নী জানো ঘৰত সোমাই থাকিব পাৰে, সেয়ে স্বামীৰ সমানে সমানে বোকাখাটৰ 9 নম্বৰ ৱাৰ্ডত প্ৰচাৰত জঁপিয়াই পৰিছে পৱন বৰুৱাৰ পত্নীও। মই এইটো কাৰণে আত্মবিশ্বাসী যে ৰাইজৰ দাবীত তেওঁ এই নিৰ্বাচনত আগবাঢ়িছে আৰু সকলো ৰাইজে সঁহাৰিও জনাইছে আমাৰ লগত থাকিম বুলি, আৰু তেওঁলোকৰ আশীৰ্বাদত আৰু সহায়ত তেওঁ যেন আগুৱাই যাব সেইকাৰণে মই গৌৰৱান্বিত হৈছোঁ। তিতাবৰ পৌৰসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ তামুলী, নিৰ্বাচন আহিল গতিকে প্ৰচাৰটো চলাবই লাগিব, সেয়ে হাতত বঁটা লৈ পদূলিয়ে পদূলিয়ে ঘূৰিছে তামুলী দা। ৰাইজক কৈছে তিতাবৰ পৌৰসভাক কিদৰে জাকত জিলিকা কৰিব। ৰাইজৰ সেৱা কৰাৰ মানসিকতাৰে মই 9 নং খণ্ডৰ পৰা মই সকলো ৰাইজৰ দিহা পৰামৰ্শ সমৰ্থন বিচাৰি মই নিৰ্বাচনী প্ৰচাৰ কাৰ্য আৰম্ভ কৰিছোঁ। মই আশা ৰাখিছোঁ সমাগত নিৰ্বাচনত মোক আপোনালোকে বিপুল ভোটত জয়যুক্ত কৰি মোৰ স্থানীয় যিখিনি সমস্যা আছে এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে বিশেষ ভূমিকা গ্ৰহণ কৰিব আৰু দিহা পৰামৰ্শ আগবঢ়াই মোক সৰ্বতোপ্ৰকাৰে সহায় সহযোগিতা দিয়া পৰামৰ্শ আশা ৰাখি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। গহপুৰৰ মামণি বৰা আকৌ ঘৰে ঘৰে যোৱা নাই, ঘৰৰ চোতালতে বিয়নি মেল, কাৰণ কিবা এটা কৰাৰ পূৰ্বে পৰিকল্পনা লাগেই দিয়কচোন, সেয়ে মামণি বৰাৰ ঘৰৰ চোতালত প্ৰচাৰ প্লেনিঙত বহিছে সকলো সতীৰ্থ, কাৰণ এইবাৰ গহপুৰৰ 1 নম্বৰ ৱাৰ্ডত হ'ব AJP BJPৰ বন্ধুত্বসুলভ প্ৰতিদ্বন্দ্বিতা। কেনেকৈ ঘূৰিম আৰু কেনেকৈ মানে নিৰ্বাচনী প্ৰচাৰ চলাম তাকে তেখেতসকলক মই বুজাইছোঁ, সমজুৱা সমস্যাবিলাক মানে সমাধান কৰিবলৈ ওলাইছোঁ আৰু মই ৰাইজক উপকাৰ কৰি খুব ভাল পাওঁ। মানে মই তেওঁৰ লগতে খুব ঘূৰা পকা কৰিম বুলি পেলাই শিকিছোঁ আৰু তাইকে সুধিছোঁ কেনেকৈ যাব লাগিব আৰু কেনেকৈ কি ক'ব লাগিব। আমিতো এতিয়া তাই উঠাৰ কাৰণে আমি ভালেই পাইছোঁ আমাৰ নিজৰ প্ৰাৰ্থী। ৰঙিয়াৰ 2 যুৱ প্ৰাৰ্থী জয়া কলিতা আৰু ইকৰামুল হুছেইন অগপ দলৰ হৈ 9 নম্বৰ ৱাৰ্ডৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে জয়া কলিতাই। AJPৰ হৈ 1 নম্বৰ ৱাৰ্ডৰ পৰা অৱতীৰ্ণ হৈছে ইকৰামুল হুছেইন। কি কৰিব কি কি নকৰিব সকলোখিনি কৈ কৈ গীত এটাকে গুণগুণাই দিলে জয়া কলিতাই। আহ আহ ওলায়া সজাগ জনতা। ছাত্ৰ ৰাজনীতিটো সম্পূৰ্ণ বেলেগ আৰু দলীয় ৰাজনীতি, দলীয় ৰাজনীতিটো সম্পূৰ্ণ বেলেগ। ছাত্ৰ সমাজৰ লগত আছিলোঁ তেতিয়া আমাৰ কামবোৰ বেলেগ আছিলে আৰু এতিয়া আমাৰ কামবোৰ টোটেলি বেলেগ হয় দলীয় হিচাপত। মোৰ ৱাৰ্ডৰ যিখিনি কাম আছে সেইবোৰ কামবোৰ তাৰমানে আধৰা হৈ আছে আৰু সেই সমস্যাসমূহ সমাধানৰ বাবে মই এই ৰাজনীতিত নামিছোঁ আৰু। বিভিন্ন প্ৰাৰ্থীৰ এনে প্ৰচাৰৰ বিপৰীতে লখিমপুৰ কংগ্ৰেছত ব্যাপক খহনীয়া। কংগ্ৰেছৰ জিলা সম্পাদক তথা 13 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী আশ্ৰাফুল হুছেইনসহ ব্লক সমিতিৰ সকলো সদস্যই যোগদান কৰিলে BJP দলত। লখিমপুৰ কংগ্ৰেছটো কমপ্লিট ধ্বংস হৈ গৈছে, লখিমপুৰত কংগ্ৰেছৰ কোনো অস্তিত্ব নাই, কাৰণ যিহেতু এই ৱাৰ্ড কমিশ্যনাৰ ইলেকশ্যনত ব্যাপক ধনৰ লেনদেন হৈছে আৰু আমি তাতে মানে ঘিণ লগা হ'ল, সেইকাৰণে আমি ওলাই আহিলোঁ।
APCC সভাপতিয়ে যদি গীত কবিতা গাই ব্যস্ত থাকে তেনে দলৰ কৰ্মীয়ে দল ত্যাগ নকৰি কৰিব কি কংগ্ৰেছিক দললৈ আদৰি এই কটাক্ষ লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাৰ কিদিনটো ভূপেন বৰা বেলেগ কাম নাই তেওঁ কবিতা গান এইবিলাক লিখি ব্যস্ত হৈ আছে গতিকে আমি আমাৰ ৰাজনৈতিক কাৰ্যসূচীত ব্যস্ত হৈ আছোঁ আজি সেইকাৰণে তেওঁ গৃহ জিলাতেই লক্ষীমপুৰৰ এজন কেণ্ডিডেট 13 নম্বৰ ৱাৰ্ডৰ তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু এইবিলাক কোনো বেলেগ কথা নাই কেৱল মানুহ উন্নতিৰ ধাৰাটোৰ লগত একাত্ম হ'বলৈ সকলোৱে বিচাৰিছে ব্যুৰো ৰিপৰ্ট নিউজ লাইভ